আহিছো দেই এই পিন্ধি আছে আমাৰ আইতা এই পিন্ধি আছে আমাৰ বাবা মই দেউতাকে বাবা বুলি কওঁ দেই তাত ভুল নধৰিব আপোনালোকে আৰু আমাৰ মাজু দাদ মানে কৃষ্ণ দত্ত ঢুকাল সেইকাৰণে আমাৰ বাবাই কাছ ধৰিছিল সেইবাবে আমাৰ বাবাৰ চুলি ওফৰাই দিলে ধেমালি কৰিছো দেই কাটি দিলে নাপিতে এই গছজোপা বৰ ভাল ন ইমান ধুনীয়া চাহ পৰিছে এই গছজোপা নথকা সেইদিন কত বহিলো সেইদিন বাৰুতা পিছে এই গছজোপা নামটো তুমি জানানে বাৰু জানো কি কোৱাচোন ৰাতিপুৱা গছৰ তলত বহিব লাগে দুপৰীয়াও গছৰ তলত বহিব লাগে এতিয়া মূৰত বিষ ভাল হয় মূৰ কামুনিও ভাল হয় আৰু হাৰ্টৰ প্ৰব্লেমো ভাল হয় আৰু কটৰৰ যে কিমান গুণ আছে

সঁচাকৈ যদি গছে কথা ক'ব পৰাহেতেন তেনে মোক খুলি ক'লেহেতেন নিজৰ কথা সঁচাকৈ মোক গছজোপাই হয় নেকি কি বুলি কৈছে আমি গছবোৰে বৰ অকলশৰীয়া হৈ পৰিছোঁ আমাক তোমালোকৰ মানুহে কাটি কাটি শেষ কৰি পেলাইছে আমি তোমালোকক কিমান উপকাৰ কৰোঁ কোনেও বুজি নাপায় আমি গছবোৰে বৰ অকলশৰীয়া হৈ পৰিছোঁ মই ক'লো তোমালোক গছবোৰে একো চিন্তা নকৰিবা তোমালোকৰ লগ হ'বলৈ মই শুনি আনি ৰুবলৈ বাবাক অনুৰোধ কৰিম বেলেগ মানুহকো অনুৰোধ কৰিম আৰু মইয়ো ৰুম আই মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনে পায় কমেণ্ট এটা কৰি জনাব দেই আৰু মোৰ পৰা এটা অনুৰোধ আছে গছ পুলি যিমান পাৰে গছ পুলি নাকাটিব বা গছ নাকাটিব যদি এজোপা গছ কাটে তেনে এজোপা গছৰ লগত দহজোপা ৰুবহে নতুন এটা ভিডিঅ'ত লগ পাম বুলি আশা থাকি আজিলো বাই